গোটেই বছৰটো গ্ৰন্থপ্ৰেমীসকল ৰৈ থাকে গ্ৰন্থমেলাৰ বাবে। বিভিন্ন বিষয়ৰ বিচিত্ৰ লেখকৰ অভিনৱ গ্ৰন্থ সম্ভাৰ একেলগে চাবলৈ পোৱাৰ যি হাবিয়াস, সেই হাবিয়াস পূৰণ হয় গ্ৰন্থমেলাত। অসমত গ্ৰন্থমেলাৰ উৎসৱ আৰম্ভ হয় ইংৰাজী বছৰৰ শেষৰ ফালে। এইবাৰো চতুৰ্দশ উত্তৰ পূব গ্ৰন্থমেলা আৰম্ভ হৈছিল 30 ডিচেম্বৰ 2012-ত। বিভিন্ন কাৰণত গ্ৰন্থমেলাখনে গ্ৰন্থপ্ৰেমীসকলক প্ৰথম অৱস্থাত আকৰ্ষণ কৰিব পৰা নাছিল যদিও লাহে লাহে চানমাৰী অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত গ্ৰন্থপ্ৰেমীৰ সোঁত ববলৈ আৰম্ভ কৰিছে। মূল্যবৃদ্ধিয়ে কোঙা কৰা মধ্যবিত্তীয় জনসাধাৰণে কিতাপৰ সোৱাদ ল'বলৈ প্ৰথমে হয়তো দ্বিধাগ্ৰস্ত হৈছিল, কিন্তু সকলো দ্বিধা শংকা আঁতৰাই গ্ৰন্থপ্ৰেমীয়ে কিতাপ কিনিবলৈ আৰম্ভ কৰিছে। সেয়ে বৰ্তমানলৈকে প্ৰায় 70 লাখ টকাৰ কিতাপ বিক্ৰী হৈছে। আয়োজক সমিতিৰ সম্পাদক ধীৰাজ গোস্বামীয়ে গ্ৰন্থমেলাখনৰ শেহতীয়া বতৰা দিয়ে এনেদৰে। গ্ৰন্থমেলা হ'ল গ্ৰন্থৰ প্ৰসাৰ বঢ়োৱা, ৰিডিং হেবিটছ বঢ়োৱা। আৰু তাতেই দেখিছোঁ মানে সদায় আমাৰ এইটো যেতিয়া নতুন বছৰ পৰিছে, নতুন বছৰত সকলো মানুহে এটা পিকনিক আছে, এই আছে, তাৰে মাজতে গ্ৰন্থমেলা আছে আৰু আমাৰ ট্ৰেড ফেয়াৰো আছে। গ্ৰন্থমেলাত যিটো সঁহাৰি পাইছোঁ ৰাইজৰ ডেইলি আবেলি আবেলি যিটো সঁহাৰি পাইছোঁ, খুব আশা আহি আমি আশা কৰিছোঁ। আৰু এই তিনিদিন যোৱাকালিৰ পৰা আৰু ভিৰ হৈছে, যোৱা শনিবাৰৰ পৰা খুব ভিৰ হৈছে। আৰু আমাৰ বাহিৰৰ যিখিনি গেষ্ট আহিছিলে সেইখিনি সেইসকল তেখেতসকলে আমাক খুব প্ৰশংসা কৰিছে গ্ৰন্থমেলাটোলৈ। ইভিন যোৱাকালি সুবোধ চৰকাৰ আহি পৰহি ক'লে যে কলকাতা গ্ৰন্থমেলাতে এনেকুৱা মানে কবি সন্মিলন নহয়, কবি সন্মিলন এদিন আমি কবি সন্মিলন কৰিছিলোঁ আৰু সকলো কবিয়ে এতিয়া কবিতা পাঠ কৰিছে আৰু তেওঁ অভিভূত হৈছে। শিশু সাহিত্যটো বেছি বিক্ৰী হৈছে, আটাইতকৈ শিশু সাহিত্যৰ এইটো বেছি হৈছে, তাৰে ওপৰত উপন্যাস হৈছে আৰু প্ৰবন্ধৰ কিতাপ বোধহয় ইমান বিক্ৰী হোৱা নাই আৰু টেক্সট বুক বিক্ৰী হৈছে। আমাৰ এইটো 70 লাখ টকাৰ কিতাপ বিক্ৰী হৈ গৈছে। আমি আশা কৰিছোঁ এইটো তাৰমানে যোৱাবাৰ আমাৰ 5 কোটি টকাৰ বিজনেছ হৈছিলে, এইবছৰ হোৱা নাই। কিহৰ কাৰণে হোৱা নাই আমি নাজানো, হয়তো আগৰ এখন বুক ফেয়াৰ হৈ গৈছে আৰু বিভিন্ন জিলাত বুক ফেয়াৰ হৈ আছে, সেইকাৰণে বোধহয় অকণ কমিছে, কিন্তু আমি আশাবাদী ভাল হ'ব। 10 জানুৱাৰী 2013লৈকে চলিব লগা গ্ৰন্থমেলাখনে গ্ৰন্থপ্ৰেমীক আৰু অধিক আকৰ্ষণ কৰিব পাৰিব বুলি আয়োজকসকলে আশা প্ৰকাশ কৰিছে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।